Hello everyone, সকলকে স্বাগতম জনালো মোৰ এটা নতুন ব্লগলৈ। আজি সাউন্ডে হোষ্টেলৰ পৰা যাবই হ'ব আৰু সেইকাৰণে ভাবিলোঁ আজি আমাৰ ৰুমটোৰ ভিডিঅ'টো লৈ আহোঁ। একেবাৰে হোষ্টেলৰ আগৰ পৰা ষ্টাৰ্ট কৰিছোঁ। এইটো হৈছে আমাৰ চিকিউৰিটি হাউচ। খুৰা বহি আছে। খুৰা ব্লগ বনাইছোঁ। অঁ খুৰা খাই কৈ দিয়ক আপুনি। উঠিলা মোৰ আগৰ ভিডিঅ'টোত আপোনালোকে হয়তো দেখিছে যে এইটো হোষ্টেলৰ আমি ফাৰ্ষ্ট বেটছ হয় আৰু আগত ভিডিঅ' দিয়া আছিলে কিন্তু ৰুমলৈ অহাৰ পাছত দিয়া নাই। মোৰ কেমেৰামেন আমাৰ হোষ্টেলটোত মানে কাপোৰ মেলিবৰ কাৰণে এনেকৈ সুবিধা দিয়াই নাই, গতিকে এনেকৈ এতিয়ালৈকে কাপোৰ মেলি দিব লগা হৈ গৈছে। প্ৰতিটো ৰুমৰ নাম এনেকৈ ফুলৰ নামেৰে নামাকৰণ কৰা হৈছে। এইটো হৈছে খৰিকা যায়, এইটো হৈছে গধূলি গোলাপ, এখন কৰোঁ আৰু এইটো হৈছে আমাৰ পানী সিউটি। এতিয়া সোমাই আহক আপোনালোকে পানী সিউটি লৈ। এইটো হৈছে আমাৰ ৰুম, এইখন হৈছে মোৰ বিচনা আৰু এইখন হৈছে মোৰ ৰুমমেটৰ বিচনা। গোটেই ৰুমটো এখন মোৰ বিচনা আৰু এইটো হৈছে মোৰ ৱাৰ্ড্ৰব। এইকেইটা টিকলি পুতলা আৰি থোৱা আছে এনেকৈ। এইটো ষ্টিকাৰটো ওপৰতো এটা টেডি বিয়াৰ আছিলে, খালি সৰি পৰিলে সেইটো। আৰু এইকেইটা মোৰ ভাগৰ টেডি বিয়াৰ। এইটো মোক ৰুমমেটে ফেয়াৰৱেল গিফ্ট দিছে, পাণ্ডাটো। আৰু এইটো বায়ে দিয়া গিফ্ট হয়। আৰু এইখন হৈছে মোৰ টেবুল, আৱাৰ হেপী প্লেচ। এইখন মোৰ বাৰ্থডেত লগৰ এজনীয়ে দিয়া গিফ্ট হয়, থেংক ইউ খ্যাতি আকৌ এবাৰ। এইখন মোৰ ৰুমমেটৰ টেবুল আৰু এইকেইটা তাইৰ পোৱালীকেইটা। লাইটকেইটা জ্বলাই দিওঁ। আমি টুনি লাইটো লগাই থৈছোঁ, খালি এতিয়া দিনত জ্বলাই দেখাওঁ ৰ'ব। নজ্বলিছে যে এইকেইটা টুনি লাইট জ্বলি গ'ল, এনেকৈ ৰাউণ্ড কৰি দি থোৱা আছে। ৰাতি বহুত বেছি ধুনীয়া লাগে, এতিয়া ইমান বেছি ধুনীয়া লগা নাই বাৰু, তথাপিতো দেখালোঁ আপোনালোকক। আৰু ইয়াতে মোৰ কেইটামান প্লান্ট থৈ দিয়া আছে। আগতে বহুত আছিলে, ঘৰলৈ লৈ গ'লোঁ যিহেতু ইয়াত চাবলৈ নহয়। আৰু এইকেইটা লিচু আছে, আপোনালোকে খাইছেনে বাৰু লিচু? এতিয়া আমি আজি প্ৰথম খাইছোঁহে আৰু এইকেইটা থাকি গ'ল, তাকে থৈ দিছোঁ। আৰু এইটো হৈছে মোৰ ৰুমৰ বাহিৰৰ ভিউ। ইফালে আছে আমাৰ ৱাৰ্ডেন মেমৰ ৰুম আৰু এইখিনি মুকলিকৈ আছে। গধূলি সময়ত আমি ইয়াতে খোজ কাঢ়োঁ কেতিয়াবা। এইটো অকণমানিকৈ প্লান্ট এটা ইয়াতে আঁৰি থোৱা আছে। চাওকচোন কি দিহা কৰি এনেকৈ আঁৰি দিব লগা হৈছে। আৰু এটা আছে এইটো।
আছিলে আজি মোৰ ৰুমটোৰ ভিডিঅ' যিহেতু ৰুমটো অকণমানি হয় গতিকে আৰম্ভ হৈ ভিডিঅ'টো শেষ হৈ গৈছে যদিও আপোনালোকক দেখাবলৈ চেষ্টা কৰিছিলোঁ একেবাৰে হোষ্টেলৰ গেটৰ পৰা আৰু মোৰ ৰুমটো দেখালোঁ অকণমানি ৰুম কিন্তু যথেষ্ট ভাল লগা হয় ইয়াতে 1.5 বছৰ পাৰ হ'ল আৰু এতিয়া একেবাৰে শেষৰ পৰ্যায় জুনৰ 6 তাৰিখৰ পৰা এক্সাম আছে আমাৰ আৰু 15 তাৰিখে এক্সাম শেষ গতিকে জুনৰ মাহটোৱে শেষ আৰু ইয়াত আৰু এতিয়া আপোনালোকক চিনাকি কৰাই দিওঁ মোৰ ৰুমমেটৰ লগত এই আছে এয়া হৈছে নিবি মানে নিবেদিতা দাস আৰু এই হয় এপ্লাইড জিঅ'লজি আমি দুইজনী হয় শিৱসাগৰৰে আৰু ইয়াত আহি পেলাই একেলগে থাকিবলৈ পালোঁ হৈ গ'ল ভিডিঅ'টো ইমানলৈকে আছিলে আজি ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত দিন ভিডিঅ' দিব পৰা নাই আচলতে মই যথেষ্ট ব্যস্ত থকা হয় ইয়াতে আপোনালোকে যিসকলে গম পাইছে তেওঁলোকে বুজিছে হয়তো আৰু এতিয়া যিহেতু ইয়াৰ পৰা যাম আৰু গতিকে সেইকাৰণে মই ৰেগুলাৰ ভিডিঅ' দিবলৈ চেষ্টা কৰিম ভিডিঅ' মই দিবও নোৱাৰোঁ যথেষ্ট দেৰি মূৰে দিয়া হয় ভিডিঅ' তথাপিতো যিসকলে মোৰ চেনেলটো ইমান দিনে ছাপোৰ্ট কৰি আছে সকলোলৈকে বহুত বহুত ধন্যবাদ জনাইছোঁ লগ পাই আছোঁ আকৌ এটা নতুন ভিডিঅ' বাই বাই